আলুৱে প্ৰেষ্টলত আহক আমি জানো উজ্জ্বলৰ বিষয়ে প্ৰদীপৰ বিষয়ে দীপ্তিৰ বিষয়ে দীপ্তি মই বাইবেল পদৰ বিষয়ে পোহৰৰ বিষয়ে আহক আমি জানো পোহৰৰ বিষয়ে যীশুখ্ৰীষ্টই এই বাইবেলত কি কি কৈ গৈছে অৰ্থাৎ আমাৰ পবিত্ৰ শাস্ত্ৰই কি কৈছে পোহৰৰ বিষয়ে আহক আমি অকণমান আমি সঁহাৰি চাওঁ আহক আমি অলপমান জানো আদি পুষ্টক এক অধ্যায় তিনিৰ পৰা চাৰি পদত লিখিছে ঈশ্বৰে ক'লে পোহৰ হওক তেতিয়া পোহৰ হ'ল ঈশ্বৰে পোহৰ অতি উত্তম দেখিলে তেওঁ আন্ধাৰ পৰা পোহৰক পৃথক কৰিলে আমি জানো পোহৰ বহুত উত্তম বহুত দীপ্তিময় আৰু সেইবাবে ঈশ্বৰে পোহৰক পৃথক কৰিলে আমি আন্ধাৰত আমি পোহৰক দেখিবলৈ পাওঁ কিন্তু পোহৰত আমি আন্ধাৰক আমি দেখিবলৈ নাপাওঁ আমি আন্ধাৰতহে পোহৰক দেখিবলৈ পাওঁ আৰু সেইকাৰণে ঈশ্বৰে পোহৰক খুব ভাল পালে আৰু পোহৰক তেওঁ পৃথক কৰিলে আৰু সেইকাৰণে লিখিছে যোহনে লিখা এক অধ্যায় একৰ পৰা একৰ পাঁচ পদলৈ লিখিছে আদিতে বাক্য আছিল আৰু বাক্য ঈশ্বৰৰ সৈতে আছিল আৰু সেই বাক্যই স্বয়ং ঈশ্বৰ এই বাইকটো সকলোৱে বুজি নাপায় যে অন আন আদি আদিতে কি আছিলে বাক্য আছিল আৰু সেই বাক্যই কি আছিল ঈশ্বৰ হয় বাক্য ঈশ্বৰ ঈশ্বৰে বাক্য ঈশ্বৰে বাক্য বাক্য ঈশ্বৰ তেওঁৰ দ্বাৰাই সকলো সৃষ্টি হ'ল আৰু যি সকলো হ'ল সেইবোৰ এটা তেওঁৰ অবিহনে নহ'ল আমাৰ প্ৰভু যীশুখ্ৰীষ্টই সকলোবোৰ বনালে নিৰ্মাণ কৰিলে আমাৰ ঈশ্বৰজীয়ে সকলোবোৰ নিৰ্মাণ কৰিছে কিন্তু সেই পোহৰৰ আন্ধাৰত উজ্বলি উঠিল আৰু আন্ধাৰে তাক পৰাভূত নকৰিলে আমি জানো যে পোহৰ অন্ধ আন্ধাৰত আমি দেখিবলৈ পাওঁ আন্ধাৰত আমি পোহৰ দেখিবলৈ পাওঁ কিন্তু আমি পোহৰত আমি আন্ধাৰ আমি চিনি নাপাওঁ কিন্তু সেই আন্ধাৰে পোহৰক গ্ৰহণ নকৰে নিশ্চয় আমি জানো যে আন্ধাৰে কেতিয়াও পোহৰক গ্ৰহণ কৰিব নোৱাৰে আৰু সেইকাৰণে ঈশ্বৰজী হোৱাই পোহৰক পৃথক কৰিলে বুলি আমি পঢ়িবলৈ পাওঁ কিন্তু সেই পোহৰ কোন একচুৱেলি পোহৰ কোন আমাৰ প্ৰভু প্ৰভুৱে পবিত্ৰ বাইবেল শাস্ত্ৰত কৈছে যে পোহৰ তেওঁৱেই জোখনে লিখা আঠ অধ্যায় বাৰ পথত লিখিছে ইয়াৰ পাছত যিশুৱে আকৌ লোকসকলৰ লগত কথা ক'বলৈ ধৰিলে মই জগতৰ পোহৰ যিজন মোৰ পাছে পাছে আহে তেওঁ আন্ধাৰত নুফুৰি জীৱনৰ পোহৰ পাব হালে লুইয়া মই এতিয়া জীৱনৰ পোহৰ পাইছোঁ কেনেকৈ জীৱনৰ পোহৰ পাইছোঁ আত্মিক দিশত পাইছোঁ আত্মাত পাইছোঁ কেনেকৈ পাইছোঁ এতিয়া মই সকলোবোৰ ভাল আৰু বেয়া এই দুটাও দিশ জানো এই দুটাও দিশ জানো কাৰণে মই ভাল পথটো অৰ্থাৎ পোহৰৰ যিটো দিশ আছে পোহৰৰ যিবোৰ ফল আছে সেই ফলবিলাকক মই গ্ৰহণ গ্ৰহণ কৰি লৈছোঁ আৰু জীৱনৰ আন্ধাৰৰ পৰা মই পলাই আছোঁ অৰ্থাৎ পলাই সাৰিবৰ কাৰণে মোৰ লগৰ সংগ দিছে যীশুখ্ৰীষ্টই আৰু সেইকাৰণে যীশুখ্ৰীষ্টই কৈছে মই এই জগতৰ পোহৰ যিজন মোৰ পাছে পাছে আহে তেওঁ আন্ধাৰত নুফুৰি জীৱনত পোহৰ পাব আপুনি যদি আজিও যদি আন্ধকাৰত আছে আন্ধাৰত আছে তেতিয়াহ'লে যীশুখ্ৰীষ্টৰ ওচৰত আহা যীশুখ্ৰীষ্টই আপোনাক পোহৰ দিব আৰু সেইকাৰণে লিখিছে মঠিয়ে লিখা পাঁচতে চৈধ্য ষুল্ল পদত লিখিছে কি কৈছে যদি আমি যীশুখ্ৰীষ্টৰ লগত আছোঁ তেতিয়াহ'লে আমি পোহৰ পাম আমি যদি যীশুখ্ৰীষ্টৰ লগত যদি থাকোঁ তেতিয়াহ'লে আমিও পোহৰ আৰু সেইকাৰণে লিখিছে তোমালোক জগতৰ পোহৰ পৰ্বতৰ ওপৰত থকা নগৰ গুপ্ত হ'ব নোৱাৰে অৰ্থাৎ আমি যিবিলাকে আমি যিবিলাকে আমি যীশুখ্ৰীষ্ট গ্ৰহণ কৰিছোঁ যীশুখ্ৰীষ্ট আমাৰ লগত আছে আমি হৈছোঁ পোহৰ আৰু মানুহে চাকি চাকি লগাই পাত্ৰ ঢাকি নথয় কিন্তু গছৰ গছৰ ওপৰত থয় আৰু ই ঘৰৰ সকলোকে পোহৰ দিয়ে এইদৰে তোমালোকৰ পোহৰ মানুহৰ আগত প্ৰকাশিত হওক তাতে তেওঁলোকে তোমালোকৰ ভাল কৰ্ম দেখি স্বৰ্গত থকা তোমালোকৰ পিতৃৰ স্তুতি কৰিব মেন হালে লুইয়া প্ৰেষ্টেলত আমি যদি ভাল ভাল ফলবোৰ ফলবিলাক আমি যদি দেখুৱাওঁ আমি যীশুখ্ৰীষ্টৰ পোহৰৰ যদি ফলবোৰ ফলবিলাক আমি যদি দেখুৱাওঁ তেতিয়াহ'লে মানুহবিলাকে লোকবিলাকে আমাৰ সেই ফলবিলাক দেখি জীৱিত ঈশ্বৰৰ স্তুতি কৰিব বুলি কৈছে আৰু সেইকাৰণে আমি ভাল ভাল ফলবিলাক আমি দেখুৱাব লাগে আৰু সেই ভাল ভাল ফলবিলাক কি যদি আপোনালোকে পঢ়ে গালে ধিয়া পাঁচতে বাইছ পদত লিখা আছে সেই ফলবিলাক কি অনুগ্ৰহ প্ৰেম দয়া শান্তি চিৰসহিষ্ণতা মংগলভাৱ মৃদুভাৱ এই সকলোবোৰ হৈছে আত্মিক ফল এই ফলবিলাক ল'ব লাগে এই ফলবিলাকৰ দ্বাৰাই মানুহবিলাকে চিনি পাব আমি কোন মানুহ আমি পোহৰৰ মানুহ নে আমি আন্ধাৰৰ মানুহ আৰু সেই যদি আমি পোহৰৰ কামবিলাক কৰোঁ ভাল ভাল উত্তম উত্তম কামবিলাক কৰোঁ তেতিয়াহ'লে আমাৰ ফলবিলাক দেখি জীৱিত ঈশ্বৰৰ স্তুতি কৰিব লোকবিলাকে আৰু সেইকাৰণে কৈছে ইপিছে পাঁচ সঠাই আঁতৰ পৰা ন পদত লিখিছে কিন্তু পূৰ্বতে আপোনালোকে যদিও আন্ধাৰত আছিল কিন্তু এতিয়া প্ৰভূত সংযুক্ত হৈ পোহৰত আছে আমি হালালৈ আমি এতিয়া আগতে আমি আন্ধাৰত আছিলোঁ কিন্তু আমি এতিয়া যীশুখ্ৰীষ্টক জনাৰ পিছত আমি এতিয়া পোহৰত আছোঁ আৰু সেইকাৰণে সেয়েহে পোহৰৰ সন্তানসকলৰ দৰে জীৱন যাপন কৰক এতিয়া পোহৰত আছোঁ পোহৰৰ দৰে আমি আমি জীৱন যাপন কৰিব লাগে কাৰণ সকলোৱে মংগল ভাৱ ধাৰ্মিকতা আৰু সত্যতাই সত্যতাই হৈছে পোহৰৰ ফল এইকেইটা হৈছে সত্যতাৰ ফল কি হৈছে পোহৰৰ ফল মংগল ভাৱ ধাৰ্মিকতা আৰু সত্যতাই হৈছে পোহৰৰ ফল আৰু সেই সেইকাৰণে আমি এই পোহৰৰ ফলবিলাক লৈ আমি চলিব লাগে আজিও বহুতে বহুত লোকে আজিও বহুত খ্ৰীষ্ট ভাই ভনীসকলে কি কৰিছে আন্ধাৰত কাম কৰি আছে অৰ্থাৎ এনেই দেখাবলৈ দেখাবৰ কাৰণে চাৰ্চত যায় গীৰ্জাত যায় ঈশ্বৰৰ স্তুতি প্ৰশংসা কৰে কিন্তু ৰাতি হ'লে অন্ধা আন্ধাৰৰ কাম কৰে আৰু আন্ধাৰত কাম কৰে পোহৰৰ ফল আমি দেখিবলৈ নাপাওঁ আৰু সেই পোহৰৰ ফল আমি যেতিয়াই দেখিবলৈ নাপাওঁ তেতিয়াই অন্য লোকসকলেও যিবিধ যীশুখ্ৰীষ্টৰ স্তুতি নকৰিব অৰ্থাৎ জীৱিত জিহুৱাৰ স্তুতি প্ৰশংসা নকৰিব কাৰণ তাৰ আত্মাৰ ফলেই নাই আৰু সেইকাৰণে যীশুখ্ৰীষ্টৰ প্ৰশংসা নকৰিব আৰু সেইকাৰণে আমি আত্মাৰ ফলবিলাক দেখুৱাব লাগে যাতে লোকসকলে চিনিব পাৰিব আৰু একেবাৰে অৱশেষত কৈছে প্ৰথম জোহান এক অধ্যায়ৰ পৰা পাঁচৰ পৰা সাত পদলৈ কি লিখিছে কি লিখিছে আমাক অনুগ্ৰহ কৰিছে জোহনে কৈছে অনুগ্ৰহ কৰি একদম ৰিকুৱেষ্ট কৰি কৈছে কি কি লিখিছে আমি যি বাৰ্তা তেওঁৰ পৰা শুনি আপোনালোকৰ আগত ঘোষণা কৰিছোঁ জোহনে কৈ আছে সেই বাৰ্তাই হ'ল ঈশ্বৰৰ পোহৰ আৰু তেওঁত আন্ধাৰ অকণ মানুহ নাই আমাৰ প্ৰভু যীশুখ্ৰীষ্টত অকণ মানুহ ডাক নাই অকণ মানুহ আন্ধাৰ নাই সেয়েহে আমি যদি তেওঁৰ সত্য সহভাগিতাত আছোঁ বুলি কওঁ আৰু আমি আন্ধাৰত চলোঁ তেনেহ'লে আমি মিছলীয়া আৰু সত্যতাৰ আচৰণ আমাৰ নাই ইয়াত চালেলীয়া আমি যদি যীচুখ্ৰীষ্টৰ আমি যদি শিষ্য বুলি কয় আমি যীচুখ্ৰীষ্টক দহন কৰিছোঁ বুলি কৈ আমি যদি আন্ধাৰৰ কামবিলাক কৰোঁ তেতিয়াহ'লে আমি যীচুখ্ৰীষ্টৰ শিষ্য নহয় আৰু তেওঁৰ আমি ফলোৱাৰছ নহয় কাৰণ আমি যীশুখ্ৰীষ্টৰ পোহৰ পোহৰৰ মানুহ পোহৰৰ কাম কৰিব লাগে আৰু সেইকাৰণে কৈছোঁ যদি পোহৰৰ যীশুখ্ৰীষ্টক চিনি পোৱাৰ পিছতো যদি তোমালোকে আন্ধাৰৰ কামবিলাক কৰি আছে বেয়া বেয়া পাপ পাপ পাপৰ কামবিলাক কৰি আছে যে পাপ কামবিলাক লিপ্ত হৈ আছে তেতিয়াহ'লে আপোনালোকে আন্ধাৰৰে সন্তান পোহৰৰ সন্তান নহয় অৰ্থাৎ যীশুখ্ৰীষ্ট গ্ৰহণ কৰি আপোনাৰ একো লাভ হোৱা নাই কিন্তু তেওঁ যেনেকৈ পোহৰত আছে তেনেকৈ আমিও যেন যদিও পোহৰত চলোঁ তেনেহ'লে পোহ পৰস্পৰৰ মাজত আমাৰ সহভাগিতা আছে আৰু তেওঁৰ পুত্ৰ যীচুৰ তেজ সকলো পাপৰ পৰা আমাক শুচি কৰে আমিনালৈ লৈ আহ যদিহে আমি পোহৰত থাকি পোহৰ কামবিলাক কৰিছোঁ তেতিয়াহ'লে আমাৰ পাপৰ কাৰণে যীশুখ্ৰীষ্টই শ্বহীদ হোৱা সেই তেজ বহুত মূল্যৱান হৈ পৰিব অৰ্থাৎ সেই তেজে আমাক প্ৰত্যেককে তেওঁ যি যি উদ্দেশ্যে এই পৃথিৱীত আহিছিল সেই উদ্দেশ্য সফল মণ্ডিত হ'ব বুলি আমি বিশ্বাস কৰিম যদি আপোনালোকে পোহৰৰ কামবিলাক কৰিব তেতিয়াহে যদি পোহৰৰ কাম পোহৰত থাকিয়ে যদি আন্ধাৰৰ কামবিলাক কৰি থাকে তেতিয়াহ'লে নহ'ব প্ৰত্যেককে যীশু জীৱিত যীশুখ্ৰীষ্টই পবিত্ৰ আত্মাই প্ৰত্যেককে সহায় কৰক আৰু প্ৰত্যেককে উজ্জ্বল প্ৰদ্বীপ দীপ্তিময় হৈ থাকিবৰ বাবে অৰ্থাৎ আন্ধাৰত পোহৰ বিলাই যাবৰ কাৰণে প্ৰত্যেককে জীৱিত যীশুখ্ৰীষ্টই পবিত্ৰ আত্মাই প্ৰত্যেককে সহায় কৰক হালেলীয়া পৰিস্থলত আমেন